चल्लिस डाँगर डाँगर सरकार अफिसारे फोन कर इलेक्शन में सहयोग कर मैं लोन सहयोग आम मिटिंग पैसा भूपेन बराई कत पाले आम धरना तो बासर पैसा तो भूपेन बराई कत पाले तो आम विरोधी राजनीति मैं कौपा पैसा मुख्यमंत्री जो हेलिकप्टार उड़ा इन डाँगर डाँगर पेन्ड स्थिति बदलाइए गणपरिषदे और स्थिति बदलाइए बर्तमान मुख्यमंत्री हिमंत विश्व शर्मा डांगरिया इतना आम जिक मानुर नाम बेसिके आलोचना प्रदोत बड़ल डांगरिया रकीबुल हुसेन डांगरिया गौरव गगोई डांगरिया धन दी टिकट लो निक नाइन्टी एट जी हुई चौदह सन में जी हुई चौबीस सीटे हम बीजेपी के एन बेसि पा हेलो मैं अफरीदा हुसेन सकुके स्वागत जानसो इंडिया टुडे एनी लो आज मोर आसे प्रदेश कांग्रेस सभापति भूपेन बरा डांगरिया आपना स्वागत नमस्कार भूपेन दा देखा गई से मैं प्रथम आपनर आरम्भ करिम भारत जोड़ो न्याय यात्रा प्राय भारत जोड़ो न्याय यात्रा अखम आरो उत्तर पूर्वत किमान दूर सफल हल आरो यार इम्पैक्ट कि बुली भावे आपनी सफलता भारत जोड़ो न्याय यात्रा आपनी दुटा दृष्टिभंगी चाब लगे एटा हैछे राइजे कि धरणे आमाक समादर करिले किमान राइज आम कपि आन बीजेपी विशेष मुख्यमंत्री डांगरिया नेतृत्व सरकार भारत जोड़ो न्याय यात्रा प्रतिहत करे जीधरण बेहु रचना करेटे प्रमाण कर भारत जोड़ो न्याय यात्रा और राहुल गांधी डांगरिया बक्तव्य जनसाधारण मजदे सांघातिक प्रभाव विस्तार करेर जी आकुर गोच भारत जोड़ो न्याय यात्रा प्रतरोध कर स्थिति आ सीटे मैं भाँचे आम आटको डाँगर सफलता कारण नगालेड अपनी देखी के हिलडोल भांगी राइज ऊल मुख्यमंत्री डांगरिया भाई उजनी मानु नुहब जैसे जोरटट हिलडोल भांगी मानु ऊल तार पाते विभिन्न धरण किसान कम कर पेट्रोल डिपोट तल नाइकिया हूल पोस्टार बनार फला आम्भ कर मारपीट कर आक्रमण कर आम्भ कर बेरिकेड दिया आम्भ कर गुवाहाटी पार हलो তেতিয়া আকো একো বাধা বিঘিনি নহাকে মানে হাজুৰ পাছত চৰকাৰে একো সহযোগিতাও কৰা নাই অসুবিধাও কৰা নাই তেওঁ ইমান বিলাক যে ভাবি চিন্তি কৌশল বনাইছিলে সেইটোৱে মই ভাবো যে আটাইতকৈ বেছি পাব্লিচিটি মোক এতিয়া মই মাজতে এই মধ্যপ্ৰদেশৰ গোৱালিয়ৰত গৈছিলোঁ তাত ভাৰত জোৰ নিয়া যাত্ৰা আছিলে তেতিয়া কৈছে অসমৰ নিচিনা মজা আমাক কটোৱে অহা নাই ইমান পাব্লিচিটি ইমান টেনশ্যন ইমান সংঘাত গোটেই অসমৰ ৰাইজে কিয় ৰাহুল গান্ধী ডাঙৰীয়া যাত্ৰা কৰিছে সেইটো হয়তো ইমান খবৰ নেপালেহেঁতেন যদি চৰকাৰে ইমান প্ৰতিৰোধ নকৰিলেহেঁতেন চৰকাৰে যিমানে প্ৰতিৰোধ বঢ়াই দিলে সিমানে প্ৰচাৰ আৰু প্ৰসাৰ বৃদ্ধি পালে আপোনাৰ লাভ হ'ল আপোনালোকৰ লাভ লোকচান বুলি নকওঁ কাৰণ এই গোটেই যাত্ৰাটোৰ মূল উদ্দেশ্য আছিলে সামাজিক অৰ্থনৈতিক আৰু ৰাজনৈতিক যিটো বৈষম্য হৈছে বিজেপি চৰকাৰৰ দিনত সেই কথাখিনি ৰাইজৰ সন্মুখলৈ নিয়াটো কাৰণ এটা কিছু সংবাদ মাধ্যমেও আমাৰ বক্তব্যবিলাক নিয়াৰ ক্ষেত্ৰত কিছু কিপনালি কৰে সেইকাৰণে ৰাহুল গান্ধী ডাঙৰীয়াই সিদ্ধান্ত লৈছিলে যে আমি ষ্ট্ৰেট রাইজর মজলে যাব লাগিব আমি আমার কথাখিনি কব লাগিব আর এই কথাখিনি রাইজর মজলে লৈ যোৱাত মই ভাবো যে সরকারে প্রতিরোধ নগহা হলে হয়তো ইমান বেশি তীব্রতা ইয়া না থাকলেহেঁতেন প্রতিরোধ সরকারে গহার কারণে ইয়ার তীব্রতা বৃদ্ধি পালে আর আমার প্রসার বৃদ্ধি পালে বহু ক্ষেত্রে দেখা যায় যে যদিও ভারত জোড়ো ন্যায় যাত্রাটো আপনি কৈছে যে সফলে হয়েছে আর আপনাদেরকে ইয়াত বহুত প্রসার পালে যেহেতু মুখ্যমন্ত্রী ইয়াক প্রতিরোধ করিলে কিন্তু বহু লোকৰ পৰা শুনা গৈছে যে ভাৰত জোৰো ন্যায় যাত্ৰাৰ সময়তে কংগ্ৰেছ দলৰ কিছু সংখ্যক বিধায়ক খুবেই আপছেট আৰু এটো শুনা গৈছে যেতিয়া ভাৰত জোৰো ন্যায় যাত্ৰাটো অৰুণাচলৰ পৰা আপোনাৰ সমষ্টিৰ ফালে সোমাই আহিছিলে বহু সংখ্যক আপোনাৰ সমৰ্থক আপোনাৰ সমষ্টিত ৰৈ আছিলে কিন্তু ৰাহুল গান্ধী ডাঙৰীয়া তাত নৰলে বা আপুনি সেইটো বস্তু এড্ৰেছো কৰিছিলে আৰু তেতিয়া গম পোৱা গ'ল সেইদিনাখন জিতেন্দ্ৰ সিং হুই আছিলে বুলি আমাক কোৱা গৈছে কিন্তু যি কি নহওক এই যিখিনি আপোনাৰ মেনেজমেণ্ট বা মিছমেনেজমেণ্ট বুলি যাক কোৱা যায় এই মিছমেনেজমেণ্টৰ বাবে কাক জগৰীয়া বুলি ভাবে বা কিয় হ'ল এই কথাখিনি আৰু আৰু প্ৰশ্ন আছে না আমাৰ লক্ষীমপুৰ জিলাত আগদিনাখন ৰাতি প্ৰচণ্ডভাৱে মাৰপিট কৰা হৈছিলে আমাৰ প্ৰচাৰ কৰিবলৈ যোৱা টীমটোক যেতিয়া প্ৰথমবাৰৰ কাৰণে তাৰ আগতে তেল বন্ধ হৈছিলে নাৱৰ বেটেৰী নাইকিয়া হৈছিলে বা এই কি কয় মহিলাসকলক পইচা দিম বুলি পেলাই মাতি নি মিটিঙলৈ যাতে আহিব নোৱাৰে ন্যায় যাত্ৰাত আহিব নোৱাৰে ব্লক কৰা হৈছিলে সেইবিলাক হৈ আছিলে কিন্তু আগদিনা লক্ষীমপুৰত যিদিনা আমাৰ কাৰ্যসূচী আছিলে আগদিনা ৰাতি আমাৰ গোটেই পাব্লিচিটি মেটেৰিয়েলখিনি নষ্ট কৰি পেলাই আমাৰ টীমটোক মাৰপিট কৰা হৈছিলে আৰু চাৰিওফালে আমি দেখিছিলোঁ যে অসম পুলিচৰ সহযোগিতা প্ৰায় শূন্য আছিলে
যোৰহাটতো আপুনি গম পায় অসম পুলিচৰ সহযোগিতা প্ৰায় নাছিলে তেনেকুৱা সময়ত আমি যেতিয়া বহুত মানুহ একেলগে ওলাই আহিলে তাত যেতিয়া পুলিচৰ সংখ্যা কম তেতিয়া আমাৰ নেতাজনক আমি হুৰমূৰকে মানুহৰ মাজত নমাই দিয়াত অসুবিধা হ'ল সেইকাৰণে তেখেতে দুটামান জেগাত য'ত মানুহৰ সংখ্যা বহুত বেছি হৈছিল আচম্বিতে তাত আমি তেখেতক গাড়ীৰ পৰাই কথা পাতি আৰু কিছু নেতাক আমি পিছত লালুকলৈ লৈ আহিছিলোঁ যিখিনি মানুহে গোটেই সংগঠনটো কৰে প্ৰায় 300জনমান নেতাক আনি আমি ৰাহুল গান্ধীৰ লগত এক্সক্লুচিভ মিটিং কৰাই দিছিলোঁ লখিমপুৰ জিলাতেই আটাইতকৈ বেছি সন্মান কংগ্ৰেছ দলৰ নেতাসকলে পাইছে বুলি মই এইকাৰণে ভাবোঁ যে জিলা কংগ্ৰেছৰ মেইন যিখিনি কৰ্মকৰ্তা তেওঁলোকক লালুকত আমি এজেগাত বহাই দি ৰাহুল গান্ধী ডাঙৰীয়াৰ লগত প্ৰায় 1.5 ঘণ্টা সময় দীঘলীয়া আলোচনা কৰাৰ সুযোগ পাইছিলে যিটো আপুনি ক'লে যে কংগ্ৰেছ দলৰ সমৰ্থকসকলে আপোনাৰ সমষ্টি বিশেষকৈ লখিমপুৰ সমষ্টিত এটা সুবিধা পালে তেওঁলোকৰ লগত ফটো তোলা বা গ্ৰুপ ফটো তোলা বা আপোনাৰ মত বিনিময় কৰাত সেই একে বস্তু কিন্তু বিধায়কসকলৰ মাজত দেখা নগ'লে আৰু যথেষ্টভাৱে তেওঁলোকে আমাৰ আগত কৈছে যে আমি বহুত আপছেট আৰু তাৰ ফলত দেখা গৈছে যে বহু গৰাখহনীয়াও হৈছে কংগ্ৰেছ দলত মই এইটো নকওঁ কিন্তু এতিয়াও বিধায়কসকলে কৈছে যে আমাৰ লোকেল লিডাৰশ্বিপে গোটেইকেইজন বিধায়ককে একেলগে বহাই কাৰণ ৰাহুল গান্ধী ডাঙৰীয়াটো সদায় অসমলৈ নাহে এটা মত বিনিময় কৰাৰ এটা সুবিধা তেওঁলোকে নাপালে একেলগে আৰু সেইটোক লৈ যথেষ্ট আপোনালোকৰ দলত এটা খুব আছে সেই বিষয়ে আপুনি কি কয় সেই বিধায়কসকলে সেই সুবিধাটো কিয় নাপালে বা আপোনালোকে কিয় দিব নোৱাৰিলে প্ৰথম এই কথাটো আনিছে দুজন বিধায়কে যি দুজন বিধায়ক এতিয়া দল এৰি পেলাই গুচি গ'ল ন মই আপোনাক এইখিনিতে কথা এটা কওঁ মই আপোনালোকৰ দলৰ বহুকেইজন বিধায়কৰ মই আজি অলপতে এটা লিখিছিলোঁ এটা মোৰ আৰ্টিকল বহুকেইজন বিধায়কক এই দল এৰাকেইজনৰ লগতো পাতাই নাই বিশেষকৈ কাৰণ তেওঁলোক এৰাকেইজনেতো গোটেইখিনি পাব্লিক অপিনিয়ন দি আছে কিন্তু আপোনালোকৰ বৰ্তমান দলৰ ভিতৰত থকা বহুকেইজন বিধায়কৰ লগত মই কথা পাতিছোঁ যি দল এৰাৰ কথা বিশেষকৈ ওলোৱাও নাই তেওঁলোকৰ মাজতো কিন্তু যথেষ্ট খুব দেখা গৈছে মই আপোনাক নামে নামে কৈ যাওঁ দেৱব্ৰত শইকীয়া ডাঙৰীয়া আমি 8 দিন যেতিয়া ভাৰতজোৰ নিয়াযাত্ৰা কৰিছোঁ তাৰ প্ৰায়খিনি সময় ৰাহুল গান্ধী ডাঙৰীয়া গাড়ীখনত ময়ে তেখেতে একেলগে আছোঁ ভাস্কৰ বুঢ়া ডাঙৰীয়া যেতিয়া যোৰহাটত আমি বাছখনত আহিছিলোঁ তেতিয়া আমাৰ লগত উঠি লৈছিলে ভাস্কৰ বুঢ়া ডাঙৰীয়া ভৰতনগৰ ডাঙৰীয়া লালুকৰ যিটো আমাৰ খাদ্য দুপৰীয়া আহাৰ গ্ৰহণৰ জেগা আছিলে তাত ৰাহুল গান্ধী ডাঙৰীয়াৰ লগতে কাষতে বহি আছিলে এই কথা পাতি আছে তাৰপাছত আহিলে আপোনাৰ আমাৰ সেইফালে 3জনে MLA মই 3জনৰ কথা কৈ দিছোঁ তাৰপিছত আমাৰ 7জনমান বিধায়কক আমি বাছত উঠাই দিছিলোঁ এটা কনফাৰেন্স হল আছে বাছখনত 7জন বিধায়কে খুব মন খুলি পেলাই ৰাহুল গান্ধী ডাঙৰীয়াৰ সৈতে কথা পাতিছিলে কিন্তু কেইটামান কথাত 2জনমান বিধায়কে বেয়া পালে ৰাহুল গান্ধী ডাঙৰীয়াই কৈছিলে যে আপোনালোকক কথা মই গম পাইছোঁ আপোনালোক কেইজনমান বিধায়কে তাত কমলেশ্বৰ পূৰ্কায়স্থক বসন্ত দাসক এনেকৈ কৈছিলে যে আপোনালোকে দুই নাও দুই ধৰি নহ'ব আপোনালোক কনফিউজ হৈ নাথাকিব আপোনালোকে এটা সিদ্ধান্ত লওক যে আপোনালোকে ভালকৈ কংগ্ৰেছ দলটোৰ হৈ পেলাই বিজেপি চৰকাৰখনৰ অপকৰ্মবিলাকৰ বিৰুদ্ধে যুঁজক তেতিয়াহ'লে ময়ো আপোনালোকৰ লগত আছোঁ এই ধৰণৰ যেতিয়া মুখামুখি কথা পাতিছিলে তেতিয়া তাৰপাছতেই এই তেওঁলোকৰ কথাখিনি কৈছিলে গতিকে বিধায়কসকলে আৰু এটা কথা হয় যে অকল যদি বিধায়ক কেন্দ্ৰিক কৰিতা আমাৰ খণ্ডকাৰ যেতিয়া তেওঁ সমষ্টিত গৈছে খণ্ডকাৰ গাড়ীত লগত আছে কিন্তু যি সময়ত তেওঁলোক লগত থাকে সেই সময়ত তেওঁলোকেই ৰাহুল গান্ধী ডাঙৰীয়াক ৰাইজৰ সৈতে ইণ্ট্ৰডিউচ কৰাই দিব বিচাৰে আছুতীয়া তাৰপিছত আমি এখন হোটেল গোলোকগঞ্জত তাত আমি বহি পেলাই যেতিয়া চাহ খাইছোঁ তাততো বেলেগ কোনো মানুহ নাই অকল মই আছোঁ আৰু মই বিধায়ক যিসকল তালৈকে আছিলে তেওঁলোক আছে ৰকিবুল হুছেইন ডাঙৰীয়াই কলিয়াবৰৰ মিটিংখনৰ দায়িত্ব দিছোঁ ধুবুৰী মিটিংখনৰ দায়িত্ব দিছোঁ তাত তেওঁলোকে ওচৰতে বহি পেলাই কথা পাতি আছে অখিল গগৈ বা আপোনাৰ লুৰিণজ্যোতি গগৈ তেওঁলোকৰ লগত যেনেকৈ এটা আছুতীয়াকৈ তেওঁলোকে মত বিনিময় কৰিলে কিন্তু সেই দলৰ ক্ষেত্ৰত আপোনালোকৰ দলৰ বিধায়কৰ ক্ষেত্ৰত সেইটো নহৈ নুঠিলে সেইটো কথাই তেওঁলোকে এইটো নহয় এইটো তেনেকৈ মোক কোৱা নাই এইটো ক'ব পাৰে ক'ৰবাত আমাৰ 2জন বিধায়কে ৰাজহুৱাকৈ কৈ ফুৰিছে যে আমাক ৰাহুল গান্ধীয়ে এনেকুৱা কৰিলে তেনেকুৱা কৰিলে বাকী যি আমাৰ 22গৰাকী বিধায়ক আছে এছেম্বলি শেষ হোৱাৰ পাছত মই লগ পাইছিলোঁ তেখেতসকলক মই কৈছিলোঁ যদি আমাৰ আৰু কিবা কথা খোলাকৈ পাতিবলগীয়া আছে আমি দিল্লীত গৈ পেলাই এবাৰ পাতিব পাৰোঁ তেতিয়া বিধায়কসকলে কৈছে হ'ব ইমান লৰালৰি কৰিব নালাগে আমি এই লোকসভা ইলেকশ্যনৰ মাজতে এই সুযোগটো ল'ম গতিকে আমাৰ সেই প্ৰস্তাৱটো আছে আমি খাৰ্গে ডাঙৰীয়া ৰাহুল গান্ধী ডাঙৰীয়া জিতেন্দ্ৰ সিং ডাঙৰীয়া আৰু KC বেণুগোপাল ডাঙৰীয়াৰ লগত আমি একেলগে গোটেই 22জন বিধায়ক বহি খুব সোনকালে এটা আলোচনা যে কৰিম সেইটো নিশ্চিত আৰু জিতেন্দ্ৰ সিং ডাঙৰীয়া যিটো কৈছে শুই আছিলে বুলি তেখেতৰ সেইদিনা সঁচাকৈ গা বহুত বেয়া আছিলে তেখেতৰ জ্বৰ আছিলে মই নিজে ডাক্তৰ পঠিয়াবলগীয়া হৈছিলে গতিকে সেই কথাবিলাকক কোনোবাই টুইষ্ট কৰি দিয়ে আৰু চ'
बाकी जैसे भारतजोड़ो यात्रा तो उजनी नामनी फल गुवाहाटी तो सकुए देखिले कि हल कि नहल कि नामनी दिखे गोल तेतिया देखा गोल जे आपुनार दिगंत बर्मने किसु समर्थक लै पेले तेओ समष्टित रोइ आसिल बुली आमी हुना पाइछु किन्तु एतु देखा जाय जे कांग्रेस दले सदाय जिखिनि हिंदु भोटार्स आसे तेओलोकक अवमानना करि माइनरिटी भोटार्स बा माइनरिटी सेन्ट्रिक एटा पलिटिक्स बा माइनरिटी एपिजमेन्ट पलिटिक्स करा एटा अलरेडी आपनालोकर उपर अभिजुग आसे हे माइनरिटी कन्स्टिटुएन्सी थ्रुदि लै गोल सदा कांग्रेस माइनरिटी ऊपरते क्यों डिपेन्डेन्ट हिंदू भोटार्सक आकर्षित करें एक पदक्षेप क्य ला ना और देखाओ ना जाए क्य नेरेटिव आम विरुद्ध बनबले बहुत चेस्ा करके प्रथम कथा मैं कलो दिगंत बर्मन डांगरिया क्षेत्र आपने जी कैसे सी कथा के हल ये गोटे जात कल कब कग पा यार समस्त जी गाइड बुलि क्या है अपनी नतुन जैगा गोल आपन एजन गाइड लय गाइडर चीफ गाइड तो आसो मैं मूक जैसे खाना पड़ा दलिया पे पेल दिले पुलिस मैं जैसे इतना फुली गोल मूरत नार्वडाल फुली गोल भरी तेज ऊलाले तैयार मूल सबे कले आबार डाक्टर गुट गई मूर तो जो फुली से आपने स्के कि अपना स्केन आनी पे आक मैं हस्पिटल गलो प्राय तीन घंटा समय मैं राहुल गांधी जात्र आतरी थकिल तक गाइड करो ना और खाना पार आम हल आम एगार बजा गुवाहाटी पार हो लगे इतना रास्ता बेरिकेड आम आंदोलन करते आम प्राय आढ़ घंटा समय लेट हो गल बास इतना राखक इतना आम एम एल ए रही है इनके कबले मानुज ना मैं आसो डाक्टर तक मैं गई पे बहुत देरीके आबलि जॉन कर गए भूल बुझाबुझी कम्युनिकेशन गेप बुली कह पे यू ओनली बिकज अफ मी एंड मैं जो आहत नहलोहेन मैं जो डाक्टर तले नगलोहेन दिगंत बर्मन जी मन अक आघात पाले सो नहलोहेन पाशत दिगंत बर्मन डांगरिया राहुल गांधी डांगरिया फोन में कथ पाले जो इंटेंशनल न सभापति डाक्टर गुले जाने मूल कू नक रही दिया जी कारण आम पार हो पे और सीदा खूब उत्तेजनामक परवेश आस्थित तो किनेक आक्रमणात्मक पुलिस आपुन देखी से गति के আমার নেতা জনক মই নথকা জায়গাত কোনো রিস্ক লওয়া নাই নমাই দিব কারণে মই হেদান আছিলো আর এটা মই কৈছো যে হিন্দু মুসলিমৰ ক্ষেত্ৰত আজি উজনি অসমত আমি তো উজনি অসম পাৰ হতে মাজুলীলৈ গৈছো হতাধিকাৰ গুলে গৈছো আমি কনকলতা প্ৰতিমূৰ্তিত গৈছো লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিত গৈছো সেইটোত কোনো জুনি দিয়ে সেই কথাটো সবেই অভালুক কৰে আমি যে নাও পাৰ হৈ যে মাজুলীলৈ গলো নগৈ পেলাই তো আমি গোলাঘাট হৈ পেলাই গুৱাহাটী আহি পালোঁ আমি কিয় গলো আমি কি কয় লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিত গৈ ৰাহুল গান্ধী ডাঙৰীয়া ৰাতিপুৱাই শ্ৰদ্ধাঞ্জলি জনালে সেইটো কোনো ক'ত শিৰোনামা দখল নকৰিলে আজি মোদী ডাঙৰীয়া আহিছে শিৰোনামা পাব ৰাহুল গান্ধী ডাঙৰীয়া কনকলতা প্ৰতিমূৰ্তিৰ ওচৰলৈ গ'ল সেই কথাটো শিৰোনামা নাপালে এইটো আমাৰতো দুখ নহয় আমি উজনি অসমৰ পৰা কিয় আৰম্ভ কৰিলোঁ আমিতো গুৱাহাটীৰ পৰা আৰম্ভ কৰি পালোঁ আমি শিৱসাগৰ হৈ আহোমৰ চকবচীয়া ৰাজত্বৰ ইতিহাসে গৌৰৱা শিৱসাগৰৰ পৰা যোৰহাট মাজুলী ধেমাজি এখন জনজাতীয় জিলা ধেমাজিৰ পৰা লক্ষীমপুৰ হৈ আমি কিয় ওলালো তে এইখিনিয়ে কথা গতিকে ব্যাখ্যা অপব্যাখ্যা চলি থাকে সেইখিনি যিহেতু সংবাদ মাধ্যমৰ ওপৰতো আমাৰ ইমান বেছি আমি ক'ব নোৱাৰোঁ তথাপিতো ইণ্ডিয়া টুডে আপোনাৰ নিচিনা চেনেল আমি জানো যে ভাৰতবৰ্ষৰ এটা অতি প্ৰাচীন সংবাদ মাধ্যম আপোনালোকে চকু ৰাখিছে আৰু আপুনি যিখিনি কথা সুধিছে মই ভাবিছোঁ যে ময়ো ক'বলৈ সুযোগ পাইছোঁ মই আৰু এটা কথা কওঁ সেইদিনাখন বিশেষকৈ হাজুৰ এই আপোনাৰ ভাৰতজোৰে ন্যায় যাত্ৰাটো সময় ময়ো আছিলোঁ এখন সংবাদমেল হৈছিল তাত আপুনি গৈ দেৰিকৈ পাইছিলে কাৰণ মই সেইটো সময়ত ময়ো আছিলোঁ তাৰপিছতে জানো যাত্ৰাটো যোৱা নাছিলে যিহেতু আপুনি কৈছে যে আপুনি নাই আপুনি প্ৰেজেণ্ট নাছিলে যেতিয়া আপোনাৰ হেৰিলৈ গৈছিলে হাজুৰ পৰা যেতিয়া বৰপেটা ফালে গৈ আছিলে আপুনি নাই বুলি কৈছে তেতিয়া সংবাদমেলৰ পৰা আপুনি ডাইৰেক্ট নগ'ল নেকি সংবাদমেলখনো এঘণ্টা দেৰি হৈছে আপোনাৰ নিশ্চয় মনত আছে কাল মই গৈ পোৱা নাই মোৰ তেতিয়া হাতত বেণ্ডেজ ভৰিত বেণ্ডেজ তেতিয়া ৰাহুল গান্ধী ডাঙৰীয়াই ক'লে যে তুমি এতিয়া যাব নালাগে তুমি আজিতো ৰেষ্ট লোৱা কাৰণ মই তেতিয়া এই মানে যিটো মানুহে বহুত ঠেলা হেঁচাৰ মাজত মোৰ এটা অৱস্থা এনেকুৱা হ'ল যে মই যিটো নৰ্মেল হ'ব লাগে বুলি কয় পূৰা নৰ্মেল যে হোৱা নাই ৰাহুল গান্ধী ডাঙৰীয়া গম পাইছিলে মোক ক'লে তুমি ৰৈ দিয়া চ' তাতে মই ৰৈ দিলোঁ ৰাতি মানে প্ৰায় পাঁচটা বজাত গৈ পেলাই মই তেখেতক জইন কৰিছোঁ কিন্তু সেইটো কোনো পৰিকল্পিত নহয় মই থাকি গ'লে যে কি হ'ব মই অলৰেডি থাকি যাওঁতে যে ইয়াত জালুকবাৰী গৈ ৰোৱা নহ'লে এই কথাখিনি এতিয়া
যোনে যি বুলি নকওক এইটো একমাত্ৰ কাৰণ হৈছে যে মই গাড়ীখনত থকা হলে এইটো নহয় মই আহিলোঁ এতিয়া বৰ্তমান কা আন্দোলনলৈ পিছত আমি লোকসভা নিৰ্বাচনলৈ যাম বৰ্তমান আহিছোঁ কা আন্দোলনলৈ দেখা গৈছে যে যোৱাবাৰ যেতিয়া কা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট যিখন বিল যেতিয়া প্ৰস্তাৱ লোৱা হৈছিল যিটো স্বতঃস্ফূৰ্তভাৱে অসমৰ ৰাইজ আগবাঢ়ি আহিছিল ইয়াৰ বিৰোধিতা কৰিবৰ কাৰণে কিন্তু সেই একেটা পৰিস্থিতি বৰ্তমান সময়ত দেখা পোৱা নাই যোৱাকালি আপোনালোকে এটা প্ৰটেষ্ট কৰিছিলে কলিয়াবৰত তাত খুব বেছি সংখ্যক লোক দেখা পোৱা নগ'ল ক'ৰবাত নহয় ক'ৰবাত ভাবে নেকি যিসকল সেই সময়ত কা বিৰোধিতা কৰিছিল সেই নেতাসকলে বৰ্তমান সকলো ক্ষেত্ৰতে ৰাজনৈতিকভাৱে নিজৰ লাভালাভৰ যি এক অংক কৰি পেলাই বিভিন্ন ৰাজনৈতিক দলত তেওঁলোকে যোগদান কৰিলে সেই ফলস্বৰূপে বৰ্তমান যিহে কাৰ আন্দোলনৰ যিটো এটা দেখিব আগত যোৱাবাৰ যিটো দেখা পোৱা গৈছিলে সেই হিচাপে এইবাৰ বিৰোধিতা দেখা পোৱা নাই প্ৰথম এটা কথাটো আপুনি সঁচা আপুনিও ভালকৈ জানে যে কা আন্দোলনত নেতৃত্ব লোৱা বহুতেই আপোচ কৰিলে নাঙত হৈ পেলাই দিল্লীত গৈ প্ৰতিবাদ কৰা মানুহে বিজেপিত যোগদান কৰিলে বিভিন্ন জাতীয় সংগঠনৰ নেতা বহুত গৈ পেলাই এতিয়া বিজেপিত যোগদান কৰিলে গতিকে যেতিয়া আন্দোলন এটাৰ নীতিগতভাৱে নেতৃত্ব লোৱা মানুহে সন্মুখত থকা মানুহখিনিয়ে যেতিয়া আপোচ কৰে তেতিয়া জনসাধাৰণ কিছু বিভ্ৰান্ত হোৱাটো স্বাভাৱিক কথা আৰু আজি আমি যিখিনি দল সংগঠনে আন্দোলনটো কৰিছোঁ এইখিনি নতুন দল সংগঠন নহয় আৰম্ভণিৰ পৰাই কা বিৰোধিতা কৰা দল সংগঠন দল বুলি ক'ব পাৰে সংগঠন বুলিও ক'ব পাৰে আছু কথাই কওক এ জে ৱাই চি পিৰ কথা কওক কংগ্ৰেছৰ কথা কওক যাৰ কথাই কওক আমি যিখিনি বিৰোধিতা কৰিছোঁ কৰি আছোঁ স্থিতি বদলাইছে কেইজনমান ব্যক্তিয়ে আৰু এটা ৰাজনৈতিক দলে স্থিতি বদলাইছে অসম গণ পৰিষদে আৰু স্থিতি বদলাইছে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতৰ কালি এটা ভিডিঅ' মই ভাইৰেল কৰি দিছোঁ তেখেতে কৈছিলে যে এসত্তৰৰ পাছত আৰু বুজা আমি ল'ব নোৱাৰোঁ আজি তেখেতে কৈছে পাৰ্লিয়ামেণ্টত পাছ হৈ গ'ল এতিয়া এই বিৰোধীয়ে যদি বিচাৰিছে কেছ কৰক তেখেত আমাৰ লগত কিয় নাথাকে তেখেতেহে কৈছিলে প্ৰথমতে যে 71ৰ পাছত বুজা ল'ব নোৱাৰোঁ সদৌ অসম কি কয় অসম গণ পৰিষদে মন্ত্ৰীত্ব কৈছিলে কেতিয়া কৈছিলে মই আপোনাক ভিডিঅ'টো এটা দি দিম তেখেতে কৈছিলে প্ৰেছ মিটত যে এসত্তৰৰ পাছত বুজা ল'বলৈ আপোনাক মই দি দিম ভিডিঅ'টো আপুনি চাই ল'ব মই ইমান ডেটটো মনত নাই ভিডিঅ'টোৱে মই আপোনাক দি দিম কালি মই অলৰেডি মিটিঙত সেই ভিডিঅ'টো শুনাইছোঁ সেইকাৰণে যেতিয়া মানুহে স্থিতি বদলাই দিয়ে মানুহে যেতিয়া আদৰ্শ আৰু নেতৃত্ব যিটো দিয়া মানুহখিনি যেতিয়া ইফালে সিফালে কৰে তেতিয়া সাধাৰণ ৰাইজখিনি বিভ্ৰান্ত হোৱাটো স্বাভাৱিক কিন্তু আমি কালি যিটো আন্দোলন আপুনি কৈছে মানুহ কম হৈছে আমিও আশা কৰাতকৈ কম হোৱাটো কাৰণটো মূল কাৰণটো কি আমি আন্দোলনটো লৈছিলোঁ 9 তাৰিখে আজি আজি আছিল আমাৰ আজি কাৰণে আমাৰ প্ৰস্তুতি সম্পূৰ্ণ আছিলে টাই আহোম ছাত্ৰ সন্থা টাই আহোম যুৱ পৰিষদে ৰাজহুৱাকৈ আহ্বান জনালে যে আজিৰ দিনটোত আন্দোলন ল'ব নালাগে যিটো কাৰণে আমি হঠাৎ এদিন আগুৱাই দিলোঁ তাৰপাছত আমি প্ৰায় 100খন গাড়ী 4খন জিলাত বন্দোবস্ত কৰিছিলোঁ যে নিজে স্বতঃস্ফূৰ্তভাৱে কালি অহা মানুহখিনি স্বতঃস্ফূৰ্ত আমি এজনো মানুহ নিজে আনিব নোৱাৰিলোঁ আমাৰ যিখিনি বিভিন্ন দল সংগঠন নেতাৰ লগত থকা মানুহ সেই মানুহখিনিক আনিবৰ কাৰণে প্ৰায় 100খন গাড়ী বন্দোবস্ত কৰিছোঁ বিজেপিয়ে মালিক সন্থা মালিকক দম দি ধমকি দি প্ৰশাসনক ব্যৱহাৰ কৰি গাড়ীবিলাক দুদিনৰ ভাড়া দি পেলাই বন্দোবস্ত কৰি ল'লে আপুনি খবৰ ল'ব আপোনাৰ সাংবাদিকৰ জৰিয়তে আমাৰ য'ত মিটিং হৈছে সেই মিটিঙৰ জেগাত গাড়ী তাতে প্ৰায় 1000খন গাড়ী তেওঁলোকে লাইন পাতি পেলাই থৈ দিছে যিবিলাক গাড়ী আমি বন্দোবস্ত কৰিছিলোঁ আমি ভাড়া এডভান্স দিছিলোঁ ৰাতিপুৱা আমাৰ জিলা কংগ্ৰেছৰ শোণিতপুৰৰ প্ৰেচিডেণ্টে মোক ফোন কৰিছে নগাঁৱৰ প্ৰেচিডেণ্টে ফোন কৰিছে যে ছাৰ বেয়া নাপাব আমাৰ মানুহ আহিব নোৱাৰিব গাড়ীবিলাকে পইচাটো ঘৰত আহি পেলাই ঘূৰাই দিছে গতিকে এই ধৰণৰ বিজেপি আন্দোলনটো মুখীমূৰ কৰিবৰ কাৰণে গণতান্ত্ৰিক চেতনাক মুখীমূৰ কৰিবৰ কাৰণে যিটো ষড়যন্ত্ৰত নামিছে তাত অলপ কিছু মানে আপোনাৰ কি বুলি ক'ব প্ৰতিৰোধ অহাটো স্বাভাৱিক প্ৰতিৰোধ কালি আমাৰ যেতিয়া মিটিঙত মানুহ যিমান পুলিচ তাতকৈ দুগুণ বিষয়া তাতকৈ দুগুণ গতিকে এই ধৰণৰ যিটো প্ৰতিৰোধ এই প্ৰতিৰোধ অসমৰ ৰাইজে ভাঙিব আমি প্ৰধান আমিতো আন্দোলন প্ৰথমতে বিচৰা নাছিলোঁ আমি গভৰ্ণৰ গুৰিত গৈছিলোঁ আমি প্ৰধানমন্ত্ৰীক লগ পাব বিচাৰিছিলোঁ প্ৰধানমন্ত্ৰীয়ে বিৰোধী ৰাজনৈতিক সত্তা ভূপেন বৰা ডাঙৰ মানুহ সৰু মানুহ বাদ দিয়ক অসমৰ 16টা বিৰোধী দলৰ 16জন মানুহক লগ কৰাত প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ কি অসুবিধা আছিলে আমি লিখি দিছিলোঁ যে দিল্লীত মাতক নহ'লে কাজিৰঙাত মাতক গতিকে তেখেতসকলৰ যিটো অহংকাৰ সেইটো হৈছে ক্ষমতা কেন্দ্ৰিক সেইটো হৈছে সংখ্যাগৰিষ্ঠতা আছে পাৰ্লিয়ামেণ্টত গতিকে আমি নুশুনো কিন্তু অসমত যদি সংখ্যাগৰিষ্ঠতা চায় বিজেপিৰ বিৰুদ্ধে সংখ্যাগৰিষ্ঠতা আছে
বিজেপিয়ে 34% ওপর ভোট আজিলেকে কোটো পোৱা নাই অসমত মেক্সিমাম ভোট তেওঁলোকে 34% পায় 66% মানুহ বিজেপিৰ বিৰুদ্ধে আছে সেইকাৰণে কালি মই এটা ৰাজহুৱা আহ্বান দিছোঁ যে আমি যিমান আমি 16টা দল আমি আগত বহিম নে পিছত বহিম এইখিনি আপুনি চিন্তা নকৰোঁ বিভিন্ন ছাত্র সংগঠন জাতীয় সংগঠন জনজাতীয় সংগঠন উপজাতি সংগঠন আমি সকলোকে কৈছো আহক আমি কাৰ ক্ষেত্ৰত একত্ৰিত হওঁ আৰু এইটোৰ চৰকাৰে সুবিধা লৈ আছে যে আন্দোলনটো হৈছে কিন্তু 12 ভাগ 15 ভাগ হৈ পেলাই হৈ আছে এটা তৃণমূল কংগ্ৰেছৰ স্থিতি কি হ'ব আমি নাজানো কাৰণ আগতে সুস্মিতা দেৱৰ স্থিতিটো বেলেগ আছিলে সেইকাৰণে এই আমাৰ যিবিলাক আমি ছাত্ৰ সংগঠন ৰাজনৈতিক দলৰ আন্দোলন এইটো মই ইউনাইটেড অপজিশ্যন ফৰাম আসামৰ সভাপতি হিচাপে কালি ৰাজহুৱাকে আহ্বান জনাইছোঁ আপোনাৰ জনপ্ৰিয় সংবাদ মাধ্যমৰ জৰিয়তে মই আহ্বান জনাইছোঁ আমি যদি একত্ৰিতভাৱে আন্দোলনটো কৰোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ছাপন্ন এসে বুকু কপিব পাঞ্জাবৰ কৃষকৰ আন্দোলনত যেনেকৈ চৰকাৰে 3খন কোলাইন ঘূৰাই ল'বলৈ বাধ্য হ'ল অসমীয়া ৰাইজে একত্ৰিত হ'লে অসমৰ সকলো দল সংগঠন যদি একত্ৰিত হয় সন্মুখত কোন থাকিব পিছত কোন থাকিব মাজত কোন থাকিব এই অহংকাৰ আৰু আত্মসন্মানৰ কথা যদি বাদ দি পেলাই অসমৰ কথা ভাবোঁ বিজেপিয়ে এই আইন অসমত বলবৎ কৰিবলৈ সাহস নকৰে ক'ৰবাত নহয় ক'ৰবাত এই কথাও আমি পঢ়িবলৈ পাইছোঁ যে কংগ্ৰেছে যিহেতু কাখন আপোনাৰ কাখনৰ অপোজ কৰিছে কাখন অপোজ কৰাৰ ফলত বঙালী ভোট বেংকত কিছু এফেক্ট হৈছে সেইটো কেনেকৈ আপোনালোকে ৰিকভাৰী কৰিব চাওক বিজেপিয়ে প্ৰথমতে এই কথাটো ভুলকৈ বুজালে আজি বিজেপিৰ 10 বছৰ হ'ল শাসন লোৱা এতিয়া বঙালীসকলৰ এটা ৰাজনৈতিক দল জন্ম হৈছে ভাৰতীয় জাতীয় দল বিজেডি তেওঁলোক মূচলৈ আহিছিলে তেওঁলোকে কৈছে যে কাৰ পৰা অসমৰ একো এইকাৰণে লাভ নহয় কাৰণ 71ৰ আগৰ কোনো মানুহক অসমত বঙালীসকলে একো অসুবিধা নাই অসমৰ সৰহসংখ্যক বঙালী 80% 85% বঙালী মানুহ 1971ৰ পিছৰতো নহয় বিজেপিয়ে বঙালী বুলি কৈ গোটেই মানুহখিনিকে একলগ কৰিব বিচাৰিছে কাখনৰ ক্ষেত্ৰত সুবিধা অসুবিধা কথা আহিব 71ৰ পিছৰ মানুহখিনিয়ে 71ৰ আগৰ মানুহখিনিৰ অসুবিধাটো ক'ত আছে আৰু সেই কথাটো আমি কোৱা আগতে বিজেডি ভাৰতীয় জাতীয় দল যিসকল বঙালী নেতৃত্ব বুদ্ধিজীৱী জনা শুনা বুজি পোৱা মানুহখিনিয়ে ইতিমধ্যে সেই কথাটো কৈছে আৰু 6টা লোকসভা সমষ্টিত তেওঁলোকে বিজেপিৰ বিৰুদ্ধে এটা ৰণচালী তৰিছে তেওঁলোকে ৰাইজক ক'বলৈ গৈ আছে যে এই কাখন আমাক এটা আবুৱা বুলিলে আৰু মুখ্যমন্ত্ৰীয়ে নিজে কৈ আছিল যে 71ৰ পাছত আমি ভাল হ'ব নোৱাৰোঁ ৱেষ্ট বেংগললৈ লওক গতিকে সেইকাৰণে এই কথাখিনি লৈ বঙালী ৰাইজক আমি কালিও সভাৰ পৰা কৈছোঁ যে আমি কেতিয়াও বঙালী বিৰোধী নহয় যিসকলে 71ৰ আগত অসম চুক্তিৰ আধাৰত আমি সকলো ভাৰতীয় হৈ গ'লোঁ সেইসকল মানুহক লৈ পেলাই কাৰ লগত কি লেনদেন আছে এতিয়া আহিলোঁ লোকসভা নিৰ্বাচনলৈ দেখা গৈছে যে আপোনালোকে এইমাত্ৰ ক'লে যে কোন আগত বহিম কাখনক লৈ যিটো আপোনালোকে ক'লে কোন আগত বহিম কোন পিছত বহিম কোনে লিড ল'ব সেইটো পিছৰ কথা কিন্তু 16টা দল একেলগে হ'ব লাগে সংগঠন আৰু 16টা যিটো ইণ্ডিয়া এলায়েন্সৰ হেৰি আপোনালোকে একলগ হ'বলৈ কিন্তু দেখা পোৱা গৈছে যেতিয়া আপোনাৰ লোকসভা নিৰ্বাচনৰ আগত আপোনালোকে যিটো এটা একেলগে আহিছিলে একেটা প্লেটফৰ্মত যেতিয়া টিকেট দিবলৈ বাছনি হৈছে বা টিকেটৰ ক্ষেত্ৰত আহিছে দেখা গ'ল CPIM TMC সকলোবোৰ আঁতৰি গৈছে ইণ্ডিয়া এলায়েন্সৰ পৰা আপোনাৰ সমগ্ৰ দেশতে মই নকওঁ অসমতো দেখা পোৱা গৈছে CPIM আৰু TMC আপ সকলোবোৰ আঁতৰি গৈছে কিয় আপোনালোকে আগতে হোমৱৰ্ক নকৰি পেলাই ক্লাছ ৱৰ্ক কৰিবলৈ আহিলে নে ক্লাছ ৱৰ্কটোতেই আপোনালোকে মানে ভালকৈ কৰিব নোৱাৰিলে প্ৰথম কথা হৈছে তৃণমূল কংগ্ৰেছ তৃণমূল কংগ্ৰেছৰ গোটেই এটা আঞ্চলিক দল হিচাপে তেওঁলোকৰ মূল শক্তি আধাৰটো হৈছে ৱেষ্ট বেংগল ৱেষ্ট বেংগলত 42খন লোকসভা ছিট তাত তেওঁলোকে আমাৰ লগত এলায়েন্স নহ'লে গতিকে ৱেষ্ট বেংগলত যেতিয়া খাৰ্গে ডাঙৰীয়া আৰু মমতা বেনাৰ্জী ডাঙৰীয়ানীৰ মাজত বুজাবুজিটো নহয় ইয়াত ৰিপুণ বৰা ডাঙৰীয়া আৰু মই ষ্টেট লিডাৰহে তেওঁলোকৰ আমাৰ এই দুয়োটা দলৰ মূল নেতা দুজন যেতিয়া নবহিলে বুজাবুজি নহ'ল এইটো মোক দুখ দি লাভ নাই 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 এটা এটাকে কৈছোঁ দলৰ আপোনাৰ TMCক যদি মই ছিট দিব লাগে মই দিছোঁ ছিট আপুনি ৰিপুণ বৰা ডাঙৰীয়া সুধিব পাৰে আৰু TMCয়ে ক'ত ছিটটো পাব লাগে ক'ত বিচাৰিব লাগে সেইটো আপোনাকো যদি মই সোধোঁ আপুনি শুদ্ধকৈ কৈ দিব পাৰিব কিন্তু TMCয়ে সেইমতে চলিব বিচৰা নাই তেওঁলোকে য'ত বিচাৰিব লাগে য'ত বিচাৰিলে আমাৰ চবৰে লাভ হ'ব তাত তেওঁলোকে নাই বিচৰা কিন্তু আমি তেওঁলোকক অফাৰ দিছিলোঁ কিন্তু ইয়াত নোহোৱা কাৰণটো হৈছে ৱেষ্ট বেংগলত নোহোৱাৰ কাৰণে অসমত হৈ নুঠিলে
দ্বিতীয়তে আম আদমি পার্টি, আম আদমি পার্টিক আমি কৈছিলোঁ যে আপোনালোকৰ যথাসম্ভৱ যিটো সন্মান আমি দিব লাগে সেইটো দিবলৈ সাজু আছোঁ আৰু আমি দিছোঁ। কিন্তু তেওঁলোকে আকুৰ গুচ, তেওঁলোকে তিনিটাতকৈ তিনিটা খেলিবই, আমি তিনিটা দিব কাৰণে সমৰ্থ নহয়। আৰু আপুনি জানে যে আপৰ ক্ষেত্ৰত আমাৰ দুটা মডেল হৈছে, দিল্লীত আমি তিনিখন আৰু চাৰিখন ভগাই লৈছোঁ আৰু পাঞ্জাবত আমি গোটেইখন চিটতে আপ আৰু কংগ্ৰেছে খেলিম। গতিকে আমি ক'লোঁ ঠিক আছে, যদি আপোনালোকে এখন চিটত নেমানে এখন আমি দিছোঁ। আমি ভৱেন চৌধুৰী ডাঙৰীয়াক, তেওঁলোকৰ ৰাষ্ট্ৰীয় দলৰ নেতা এজন আহিছিলে, তেওঁকো মই কথা পাতিছোঁ, পাতি পেলাই মই কৈছিলোঁ যে এইখন চিট আপোনালোকে খেলক, তেওঁলোকে কোনো কাৰণত নেমানে। গতিকে নামানাৰ কাৰণে এই উপায়টো নাই, আমি আমাৰো উপায় নাই। চি পি এমৰ ক্ষেত্ৰতো আমাৰ বুজাবুজি এতিয়াও শেষ হোৱা নাই, কিন্তু কাৰো লোকসভা ইলেকশ্যন 16টা দলৰ কাৰণে একে কথা নহয়। আৰু তৃণমূল কংগ্ৰেছে কি কৈছে যে কংগ্ৰেছৰ লগত আমাৰ ৱেষ্ট বেংগলত বুজাবুজি নহ'ব পাৰে, কিন্তু চৰকাৰ ইণ্ডিয়া এলায়েন্সতে থাকিম, আমি এন ডি এত নাথাকোঁ। আজি চি পি এমে ইয়াত কোনোবা এটা সমষ্টিত আমাৰ লগত প্ৰতিদ্বন্দ্বিতাত নামিব পাৰে, কিন্তু এইটো 100% নিশ্চিত যে চি পি এম যদি কালি জিকিও যায় তেওঁলোকে এন ডি এত নাযায়, ইণ্ডিয়া এলায়েন্সত থাকিব। আৰু প্ৰত্যেক ৰাজনৈতিক দলৰ কিছুমান বাধ্যবাধকতা আছে, তেওঁলোকে তেওঁলোকৰ দলটোৰ পৰিসৰটো কিমান সংকুচিত কৰিব, তেওঁলোকে দলটো কিমান সম্প্ৰসাৰিত কৰিব, এইবিলাক সবৰে ষ্ট্ৰেটেজি থাকে। এতিয়া যেনেকৈ বিজেপিৰ লগত আৰ এছ এছৰ লগত আমাৰ যুঁজখন আছে, যেনে কিছুমান দলে আমাৰ স্পেচটো ল'ব বিচাৰে, আমি সেইটো বেয়া পাই লাভ নাই। আৰু আমিও আমাৰ দলৰ স্পেচটো এটা লিমিটৰ বাহিৰত এৰি দিব নোৱাৰোঁ, সেইটো তেওঁলোকে যেতিয়া প্ৰেক্টিকেলি কথাবিলাক আমি হোমৱৰ্ক যিটো কৈছে আমি বহুত কৈছিলোঁ, যদি হোমৱৰ্ক নকৰিলোহেঁতেন তে টি এম চিক কেনেকৈ মই এখন দিছোঁ, আপক কেনেকৈ মই এখন দিছোঁ, চি পি আইৰ লগত আমি কথা পাতিছোঁ, চি পি এমৰ লগত কথা পাতিছোঁ, আজিও বাকী দল আমাৰতো 16টা দল, এতিয়া 4টা দলেহে ইলেকশ্যন খেলাৰ কথা কৈ আছে, বাকী দল কালিওতো আপৰ সভাপতি গৈ পেলাই আমাৰ লগত বহিছে, কালি চি পি আই দলৰ নেতাসকল আমাৰ লগত আহিছে। গতিকে কাৰ বিৰুদ্ধে কৰা দলখিনি ইলেকশ্যন খেলিব সেইটো বেলেগ কথা, কিন্তু জাতীয় সংগঠনবিলাকেতো ইলেকশ্যন নেখেলে। আমিতো আছুকো কৈছোঁ, আমি এ জে ৱাই চি পিকো কৈছোঁ, লাগিলে আপোনালোক আগত থাকক, আপোনালোকে মঞ্চত বহক, আমি তলত বহি দিম, আন্দোলনটো একেলগে কৰোঁ। কাৰণ চৰকাৰত আমাৰ সাংসদৰ সংখ্যা কম, পাৰ্লিয়ামেণ্টত আমাৰ এম পি নাই, গতিকে আমি 66% ৰাইজখিনি গোট খাব লাগিব, আৰু যেতিয়া 66% আমি একত্ৰিত হৈ যাম, সেইটো ভোটৰ কথাও আহিব পাৰে, বেলেগ বাকচৰ কথাও আহিব পাৰে। কাৰণ বিজেপিয়ে গম পাব লাগিব যে কা যদি আমি অসমত বলবৎ কৰোঁ 66% ভোট একেলগে আমাৰ বিৰুদ্ধে যাব পাৰে, সেইটো মোক ভাল পাই ভোট দিব নালাগে, কোনোবা বেলেগ বেলেগ ভাল পায় নহয়, কিন্তু কাৰ বিৰুদ্ধেতো আমি প্ৰতিবাদ ক'ৰবাত নহয় ক'ৰবাত কৰিব লাগিব। যিটো পাঞ্জাৱে কৰি দেখুৱাইছে, পঞ্জাৱতটো প্ৰধানমন্ত্ৰীয়ে ৰেলী কৰিবলৈ যাব নোৱাৰিলে, আধা বাটৰ পৰা প্ৰধানমন্ত্ৰী ঘূৰি আহিবলগীয়া হৈছিলে, সেই পৰিৱেশ পৰিস্থিতি অসমত আমি বনাব পাৰোঁ যদি আমি কাৰ বিৰুদ্ধে একত্ৰিত হওঁ। আৰু এইটো অসমৰ ইতিহাসত অসমীয়া মানুহৰ সাহস কিমান, লাচিতে যেনেকৈ মোগলক ভেটিছিলে, অসমীয়া মানুহে কাৰ ভেটিব পাৰে। লোকসভা নিৰ্বাচন আজি বেছিদিন নাই আৰু, চাগে 14-15 তাৰিখে আপোনাৰ ডেট ঘোষণাই হ'ব। আপোনালোকৰ বৰ্তমান কংগ্ৰেছে আজি দিনলৈকে যিহেতু দেখা গৈছে যে বিজেপি দল শাসনত আছে, গোটেই সম্পূৰ্ণ তেওঁলোকৰ হাতত মেচিনেৰীটো আছে, তাৰপিছতো তেওঁলোকে কিন্তু ততাতৈকৈ আগতেই আপোনাৰ তেওঁলোকৰ টিকেট ঘোষণা কৰিলে। কংগ্ৰেছ অপজিশ্যনত থকা স্বত্বেও আজিৰ দিনটোলৈকে টিকেট ঘোষণা কৰিবলৈ বিফল হৈছে, কিয়? এইটো এটা বিজেপিয়ে কিছুমান নেৰেটিভ বনাই থাকে যে আমাৰ টিকেট আগতে ওলালে, টিকেট ওলাই পেলাই কি হ'ল, আজি ছিটিং চেণ্ট্ৰেল মিনিষ্টাৰে ৰাজনীতিৰ পৰা সন্যাস ল'ম বুলি কৈছে ৰামেশ্বৰ তেলীয়ে, টিকেট আগতে ওলোৱাৰ পাছত কি হ'ল, আদিবাসী মহাসংঘই ডিব্ৰুগড়ৰ ছিটটো কিয় এৰি দিলে, কামাখ্যাত আছে এম পি আছিলে, আপোনালোকে কাজিৰঙাত নি পেলাই আমাক ভেকু ভাণৰ দেখুৱাইছে কিয়, আজি কিমান জোৰছে প্ৰতিবাদ, বিজেপি তেজপুৰত প্ৰতিবাদ হৈ আছে, ডিব্ৰুগড়ত প্ৰতিবাদ হৈ আছে, কামাখ্যাত আছাক ডিব্ৰুগড়ত অৰিজিনেল খেলিছিলে, এইবাৰ কিয় কাজিৰঙাল নিলে, এইবিলাক এতিয়া বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত প্ৰতিবাদ চলি আছে। আমি টিকেট দেৰি কৰা সোনকাল কৰা লৈ পেলাই আমাৰ একো অসুবিধা হোৱা নাই, কাৰণ এম পি এজন কেণ্ডিডেট থাকে, এটা সমষ্টিত 27 লাখৰ পৰা 14 লাখলৈকে ভোট আছে অসমত, আমাৰ বুথ কমিটি, মণ্ডল কমিটি, জিলা কমিটি, আমি ব্লক কমিটিৰ কাৰ্যসূচী দিছোঁ 11 তাৰিখে পৰহিলৈ, আমাৰ প্ৰত্যেকখন জিলা সদৰত কাৰ বিৰুদ্ধে আমাৰ অৱস্থান ধৰ্মগত হ'ব, পঞ্চ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি হ'ব, তাত আমাৰ জিলা কংগ্ৰেছে আন্দোলনৰ কাৰ্যসূচী লৈছে। কালি আমাৰ প্ৰত্যেক জিলাত পৰহি আৰু দুদিন আমি ষ্টেট বেংক ঘেৰাও কাৰ্যসূচী লৈছোঁ, আপুনি জানে, আমাৰতো কেণ্ডিডেটক লৈ পেলাই আমি ইলেকশ্যনটো আমাৰ কেণ্ডিডেটজন লাগিব সন্মুখত, কেণ্ডিডেটজন আমি দিম চবেই জানে, কিন্তু আমি হাতৰ চিনত ভোট দিব লাগে, ইণ্ডিয়াক কিয় ভোট দিব লাগে, ৰাইজে বিজেপিক ক'ত বেয়া পাইছে, আৰু দলীয় সংগঠনৰ মানুহখিনিক একত্ৰিত কৰি পেলাই কাম কাজ কৰি থকাত আমি যি কাম কৰিব লাগে সেয়া আমি কৰি আছোঁ।
দেখা পোৱা যায় যে আৰু এটা কথা খুব ওলাইছে, ৰিউমাৰ এটা আছে যে কংগ্ৰেছ দলত টিকেট বিচৰাটো এটা খুব এক্সপেন্সিভ কাৰবাৰ, বিকজ বহু ধন লোৱাৰ এটা অভিযোগ আহিছে, আপোনাৰ এগেইনষ্টো আহিছে, ওলাই আছে, বিভিন্ন সংবাদ মাধ্যমতো ওলাই আছে যে ধন আদান প্ৰদান কৰা হৈছে, ধন দিয়া হৈছে আৰু টিকেট বেচা কিনাৰ ব্যৱসায় ষ্টাৰ্ট হৈছে কংগ্ৰেছ দলত। প্ৰথমটো আপোনালোকৰ বৰ্তমান ঘৰখনেই নাই, ঘৰখন নথকা স্বত্বেও আপোনালোকে কোন মুখ্যমন্ত্ৰী হ'ব কি হ'ব এইবিলাক কথা পাতি থকা দেখা যায়। তাৰপিছতো কংগ্ৰেছ দলটোৱে জিকাৰ ক্ষেত্ৰত বেছি গুৰুত্ব দিয়ে নে আপোনালোকৰ কোনজন প্ৰাৰ্থীৰ পৰা টকা লৈ পেলাই টিকেট দিয়াৰ কথা যিটো ওলাইছে সেইটো কিমান সঁচা কিমান মিছা সেইটোত বেছি গুৰুত্ব দিয়ে নেকি? নাই, এতিয়া আমাৰ যিকেইজন মানুহৰ নাম বেছিকৈ আলোচনা হৈ আছে আপোনাকে মই সুধিছোঁ, পদুত বদলৈ ডাঙৰীয়াই, ৰকিব হুছেইন ডাঙৰীয়াই, গৌৰৱ গগৈ ডাঙৰীয়াই ধন দি টিকেট ল'ব নেকি? এটা সেইটোতো কোনো নকয়। তাৰপিছত আপোনাৰ স্পেচিফিক যদি অভিযোগ পায়, মই বাৰে বাৰে কৈছোঁ যে কিবা যদি এতিয়া বিজেপিৰ বিৰুদ্ধে সাৰদা লুইচ বাজাৰ স্কিম আছে, মানুহে কথাটো নেপাতে, চিণ্ডিকেট চলি আছে চাৰিওফালে, মানুহে কথাটো নেপাতে, আজি কেনেকৈ জব ফৰ স্কেম হৈ গ'ল, এই বিজেপি অফিচৰ শান্তনু পূজাৰীয়ে টকা লোৱাৰ কাৰণে এতিয়া পলাই আছে, পলাতক আছে, আমি চাকৰি কেলেংকাৰী হোৱাৰ কাৰণে বিজেপি অফিচৰ মানুহ গৈ আত্মহত্যা কৰিলে, অফিচত ৰাতি 7টা বজাৰ পাছত মহিলা যাব নালাগে বুলি পেলাই বিজেপিয়ে অৰ্ডাৰ দিবলগীয়া হ'ল, সেই কথাখিনি তল পৰি যায় কংগ্ৰেছে, সেইখিনি তল পৰি যায় কংগ্ৰেছে 1 লাখ টকা কিয় ল'লে, 1 লাখ টকা লৈছোঁ, 70 লাখ টকা, 70 লাখ টকা, 1 লাখ টকা বুলি নহয় কোটি টকা লোৱা হৈছে আপোনাৰ আপোনাৰ যিটো আপোনাৰ এই ভ্ৰমণ কাৰ্যসূচী সেইবিলাকৰো টেক কেয়াৰ কৰা হয়, বহু দলৰ আপোনালোকৰ কেণ্ডিডেটেই আপোনাৰ কেয়াৰ লয়। তৰুণ গগৈ ডাঙৰীয়া তাহানিতে মোক এষাৰ কথা কৈছিলে যে ভাল যদি আগবাঢ়ি অহা মহিলাক তুমি ছাপোৰ্ট দিয়া, তেওঁক নেতৃত্ব ল'বলৈ সুযোগ দিয়া, তেতিয়া তাত এটা ইজিয়েষ্ট মানে তৰিকা আছে তোমাৰ বিৰুদ্ধে অভিযোগ আহিব। কিন্তু সেইবুলি তুমি আজি আপুনি যদি কালিলৈ পলিটিক্সলৈ আহে, আপোনাক যদি মই প্ৰমোট কৰিব বিচাৰোঁ, তেতিয়া ইজিয়েষ্ট তৰিকা এটা আছে আপোনাৰ বিৰুদ্ধে মোৰ বিৰুদ্ধে এটা অভিযোগ আনে। আৰু যদি এজন পুৰুষক আপুনি গগৈ ছাৰে মোক কৈছিলে, তুমি যদি এজন ভাল ল'ৰাক আগুৱাই দিয়া, এজন ছিনিয়ৰ মানুহ বাদ পৰি যায় বা এজন ছিনিয়ৰ মানুহক আগবঢ়াই দিলে ডেকা ল'ৰা এটা বাদ পৰি গ'ল, তেতিয়া তোমাৰ বিৰুদ্ধে পইচা অভিযোগ আনিব, এইটোতো পুৰণা টেকনিক। কিন্তু মই তথাপিতো কৈছোঁ যে দলৰ ভিতৰত যদি তেনেকুৱা কিবা অভিযোগ আহে, মোৰ বিৰুদ্ধে আহক যাৰ বিৰুদ্ধে আহক, অভিযোগ স্পষ্টকৈ দিব লাগে, স্পষ্টকৈ শাস্তি হ'ব। আৰু যিটো চান্দা পাতি কথা কৈছে, সেইটো সঁচা, সেইটো লুকুৱাবলৈ একো নাই। আজি মই ক'ৰবাত কালি আমাৰ মিটিং আছিলে, কালি আমাৰ এটা পেণ্ডেল হৈছে, পেণ্ডেলটো এজন আমাৰ লিডাৰে বনাই দিছে, মই এইটো ক'বলৈ কি বা পাবলৈ, মাইকটো এজন লিডাৰে দিছে, মই সুধিছিলোঁ যে কালিলৈ আমাৰ 4টা বস্তু যোগাৰ লাগে, এটা পেণ্ডেল লাগে ধৰ্ণা জেগাত, এটা মাইক লাগে, আৰু আমাক অলপ লঘু আহাৰৰ ব্যৱস্থা লাগে, আৰু পানী বটল লাগে। তেতিয়া ক'লে আমি 4জনে ভগাই লৈছোঁ। এতিয়া তেওঁলোকে যদি কয় যে ভূপেন বাক কালি মই সহায় কৰিছোঁ, হয় সহায় কৰিছে, আমাৰ যেতিয়া APCC মিটিং এখন হয়, সাংবাদিক মেল এখন হয়, আমাৰ কিবা এটা খৰচ থাকে, মই পকেটে মানি দিওঁ, সেইটোতো মই ক'বলৈ একো লাজ কৰা ভয় কৰা কথা নাই। বিজেপিনো ক'ৰ পৰা চলি আছে, মুখ্যমন্ত্ৰীয়ে যে হেলিকপ্টাৰ উৰাই আছে, ইমান ডাঙৰ ডাঙৰ যে পেণ্ডেল 40 কোটি টকা পেণ্ডেলত খৰচ কৰিছে বিজেপিয়ে, কোনোবাই প্ৰশ্ন সুধিছে নেকি? অকল 40 কোটি টকা পেণ্ডেলত খৰচ হৈছে, 120 কোটি টকা এডভাৰ্টাইজমেণ্টত খৰচ হৈ আছে। এতিয়া বিজেপিয়ে আজি ডাঙৰ ডাঙৰ পেপাৰত এড দি আছে, কোনেওতো নুসুধে, অঁ আমাৰ মিটিংখনৰ পইচা ভূপেন বৰাই ক'ত পালে, আমাৰ ধনাটো বাছৰ পইচাটো ভূপেন বৰাই ক'ত পালে, এতিয়া আমি বিৰোধী ৰাজনীতি, মই ক'ৰ পৰা পইচা আনিম? মই মোৰ দলৰ নেতা কৰ্মী শুভাকাংক্ষী ব্যৱসায়ী কৰ্মচাৰী চবেই সহায় কৰে। কালি প্ৰায় 40জন কৰ্মচাৰীয়ে মোক ফোন কৰিছে, 40জন ডাঙৰ ডাঙৰ অসম চৰকাৰ অফিচাৰে ফোন কৰিছে যে আপোনাৰ ইলেকশ্যনত আমি সহায় কৰিম। মই লোম সহায় লোম সহায় ব্যৱসায়ীসকলে কয় আপুনি আমাৰ ঘৰলৈ নাহিব, আমি আপোনাৰ ঘৰলৈ নাযাওঁ, কিন্তু আপোনাক আমি বিপদে আপদে আছোঁ, আমাৰ এই মানুহজনে আপোনাক যোগাযোগ কৰিব, আহিলে মই সহায় লওঁ, মোৰ দল চলাব লাগিব, মোৰ ৰাজীৱ ভৱন চলি থাকিব লাগিব। এটা আৰু এটা প্ৰশ্ন কৰোঁ যে আপোনালোকে এতিয়া যিটো লোকসভা নিৰ্বাচন আহি আছে, তাত কিমানখন আসন আপোনালোকে জিকিম বুলি ভাবিছে বা কিমান আপোনালোকে সুফল পাম বুলি ভাবিছে? ইয়াতে দুটা কথা আছে, এটা আছে মই কংগ্ৰেছ হিচাপে ইমানখন আসনত জিকিম বুলি আপোনাৰ টিভিত এটা ষ্টেটমেণ্ট দিব পাৰোঁ, যিটো আপুনিও পূৰা বিশ্বাস কৰিবলৈ টান পাব। কিন্তু মই এষাৰ কথা আপোনাক কৈছোঁ যে ইলেকশ্যনৰ মূল ইছ্যুবিলাক কি হ'ব। বিজেপিয়ে 2014 চনত অসমৰ মানুহক যিবিলাক মৌলিক প্ৰতিশ্ৰুতি দিছিলে, চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি, লগত বিজেপিয়ে কৈছিলে যে কংগ্ৰেছে 60 বছৰত কৰিব নোৱাৰা কাম আমি 60 মাহত কৰিম, এতিয়া 120 মাহৰ মূৰত ইলেকশ্যন হ'ব, চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি হ'লনে নাই, স্বয় জনগোষ্ঠীৰ জনজাতিকৰণ হ'লনে নাই, গুৱাহাটী কৃত্ৰিম বানপানী আৰু খোৱা পানীৰ সমস্যা কিমান দূৰ হ'ল, আপুনি বিজুলী বাতি বিল কিমান বৃদ্ধি হ'ল যোৱা সময়ছোৱাত,
গ্যাস সিলিন্ডাৰ 420 টকাত আমি শাসনত আছিলোঁ, এতিয়া 1200 টকা কেনেকৈ হ'ল? আপুনি যে 1200 টকা অনুৰোধ দিছে এটা সিলিন্ডাৰতে গোটেই পইচা গুচি গৈছে। আপুনি 25 লাখ নিবনুৱাৰ সংস্থাপন কেতিয়া হ'ব বুলি যিজন মানুহে তৰুণ গগৈ ডাঙৰীয়াক প্ৰশ্ন কৰিছিলে, এতিয়াও আপোনাৰ ষ্টুডিঅ'ত সেই ভিডিঅ' ওলাব, তো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কৈছিলে যে 25 লাখ নিবনুৱাৰ ভৱিষ্যত আমাক কোটা কম্বল আঁঠুৱা চাউল নালাগে, আমাক সংস্থাপন লাগে। এতিয়া তেওঁলোকে 10 বছৰত 1 লাখ মানুহ নিযুক্তি দিব নোৱাৰিলে। অথচ বিজেপিৰ প্ৰতিজন নেতাই কৈছিলে যে অসম নিয়োগ সৃষ্টিকাৰী 1 নম্বৰ ৰাজ্য হ'ব। ব্ৰহ্মপুত্ৰ খনন, দুইপাৰ এক্সপ্ৰেছ হাইৱে, স্বজাতীয় গোষ্ঠী জনজাতিকৰণ, শিলচৰ মিনি ছেক্ৰেটেৰিয়েট, এই কাউন্সিলবিলাকক অধিক অট'নমাছ, অধিক মোৰ অট'নমি, এই কথাবিলাকৰ ওপৰত ইলেকশ্যন হ'ব। OPS মুখ্যমন্ত্ৰীয়ে কৈ দিছে যে আমি OPS দিব নোৱাৰোঁ, দিলে চৰকাৰ ডুবি যাব। আমিতো আমাৰ কংগ্ৰেছ শাসিত ৰাজ্যবিলাকত OPS দি আছোঁ। আজি অংগনাবাদী কৰ্মী, আশা কৰ্মী, গাঁওবুঢ়া সব ৰাজপথত বহি আছে, টিউটৰ, টেটৰ টিচাৰ, কম্পিউটাৰ টিচাৰ সব ৰাজপথত বহি আছে। আজি এই ৰাজপথত থকা মানুহখিনিৰ প্ৰতিবাদৰ ভাষা বিজেপিয়ে বুজি নাপায়। বিজেপিক বুকু কোপাবলৈ হ'লে এটাই উপায় আছে, হয় অসমত যদি বিজেপিক হৰুৱাই দিয়ে তেতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বুকু কঁপিব, তেওঁ গৈ পেলাই সংগঠনবিলাকক লগ পাব, তেওঁ স্বজনগোষ্ঠীৰ ওচৰত গৈ মাটিত বহিব, তেওঁ আশাকৰ্মী অংগনাবাদীৰ ওচৰত মাটিত বহিব। কেতিয়া বহিব? যেতিয়া লোকসভা ইলেকশ্যনত তেওঁলোকে সংঘবদ্ধভাৱে, একত্ৰিতভাৱে বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদ কৰি বেলট বাকচত সেই প্ৰতিবাদ সাব্যস্ত কৰিব। এতিয়া সেই কথাখিনিত 66% মানুহ বিজেপিৰ বিৰুদ্ধে আছে। আমাৰ সফলতা বিফলতা হ'ব যে আমি কিমান পাৰ্চেণ্ট মানুহক ভোটলৈ কনভাৰ্ট কৰিব পাৰোঁ আৰু কিমান পাৰ্চেণ্ট মানুহৰ প্ৰতিবাদী যিটো কণ্ঠ, সেই কণ্ঠটো ভোটলৈ ট্ৰেঞ্চফাৰ হয়। প্ৰতিবাদটো হৈ আছে, আপুনিও দেখিছে, প্ৰতিবাদ আৰু ভোট দুটা দূৰত্ব চলি আছে। সেই দূৰত্ব আমি কিমান কমাই আনিম তাতে আমাৰ সফলতা নিৰ্ভৰ কৰিছে। বৰ্তমান যি আপোনালোকৰ দলত বৰ্তমান 22 জন বিধায়ক আছে, এই 22 জন বিধায়ক লোকসভা নিৰ্বাচনৰ পিছলৈকে থাকিবগৈনে আৰু তেওঁলোকক ৰাখিবৰ কাৰণে আপোনালোকে কিবা পদক্ষেপ লৈছে নেকি? 1 নম্বৰ ডিলিমিটেশ্যনৰ পিছত আমাৰ কেইজনমান বিধায়কৰ সমষ্টিবিলাক ইফাল সিফাল হৈছে। ধৰক কাৰোবাৰ সমষ্টি SC ৰিজাৰ্ভ হ'ল, কাৰোবাৰ সমষ্টিটো দুফাল হৈ পেলাই দুটা সমষ্টিত সোমাই গ'ল। সেইকাৰণে ছিটিং MLAসকলে সদায়, ময়ো যেতিয়া ছিটিং MLA আছিলোঁ তেতিয়া এটা খুব ইচ্ছা থাকে যে আমি আকৌ এবাৰ বিধানসভালৈ আহিব লাগে, কাৰণ এইটো থাকিবই। এতিয়া আপুনি এটা লাইনত আছে, আপুনিও বিচাৰিব যে মই দীঘলীয়া সময় সংবাদ জগতত এটা শীৰ্ষলৈকে যাওঁ। সেইকাৰণে আমাৰ 22 গৰাকী বিধায়কৰ মাজত কেইবাজনো বিধায়কৰ সমষ্টি কেন্দ্ৰিক ডিলিমিটেশ্যনে এটা সমস্যাৰ সৃষ্টি কৰিছে। মই সভাপতি হিচাপে আনুষ্ঠানিকভাৱে তেওঁলোকক কৈছোঁ, আজি আপোনাৰ চেনেলৰ মাধ্যমেৰে মই 22 গৰাকী বিধায়কক কৈছোঁ যে আপোনালোকে লোকসভা নিৰ্বাচনত নিজৰ শক্তি সামৰ্থ্য অনুসাৰে পাৰদৰ্শিতা দেখুৱাই দলটোক জিকাবৰ কাৰণে যৎপৰোনাস্তি চেষ্টা কৰক। মই ছিটিং গেটিং ফৰ্মুলা 22 জনৰ কাৰণে কৰিব বিচাৰিছোঁ। কিন্তু আগত আমাৰ কিছুমান ভুল বুজাবুজি হৈছে, ৰাজ্যসভাৰ ৰাষ্ট্ৰপতি হৈছে, আমাৰ হয় ঘৰখনতো ভুল বুজাবুজি হয়, দলৰ এটাৰ ভিতৰত হোৱাটো স্বাভাৱিক কথা। তথাপিতো মই আজি আনুষ্ঠানিকভাৱে এটা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত আপোনাৰ সন্মুখত কৈছোঁ যে 22 গৰাকী বিধায়কক মই অনুৰোধ জনাইছোঁ যে আপোনালোকে এই লোকসভা নিৰ্বাচনটোত পুৰণা সব কথা পাহৰি গৈ, সমষ্টিৰ কথা পাহৰি গৈ আপোনালোকে দলটোক শক্তি বৃদ্ধি কৰিবৰ কাৰণে, জিকাবৰ কাৰণে অহোপুৰুষাৰ্থ চেষ্টা কৰক। মই অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে এইটো দায়িত্ব লৈছোঁ যে যিসকলৰ এই লোকসভা নিৰ্বাচনত এটা বলিষ্ঠ ভূমিকা থাকিব সেই 22 গৰাকী বিধায়কক আমি ছিটিং গেটিং ফৰ্মুলাত ৰাখি আমি আনুষ্ঠানিকভাৱে আমাৰ সাংসদ প্ৰাৰ্থীসকলক আমি কৈ দিম যে তেওঁলোক আমাৰ পৰৱৰ্তী প্ৰাৰ্থী, এইটো মই সিদ্ধান্ত লৈছোঁ। দেখা গৈছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও কৈ আছে যে কংগ্ৰেছ দলটো মাত্ৰ 5 জন বিধায়কৰে ৰৈ থাকি, মানে 5 জন মাইনৰিটি লিডাৰ, ৰকিবউদ্দিন আহমেদ, ৰকিবুল হুছেইন, জাকিৰ হুছেইন ছিকদাৰ, এনেকৈ কিছুসংখ্যক লোকৰ কথা ক'লে সেইকেইজনহে থাকি যাব দলটোত। কিয় মানে প্ৰত্যেকবাৰে বিজেপিয়ে, মই মানি লৈছোঁ বিজেপিয়ে এটা নেৰেটিভ ছেট কৰিছে যে আপোনালোক মাইনৰিটি এপিজমেণ্ট পলিটিক্স কৰে, কিন্তু সেইটো বস্তু ৰুধিবৰ কাৰণে আপোনালোকে কিবা পদক্ষেপ লৈছেনে? আপুনি নিজেই ক'লে যে বিজেপিয়ে নিজে এটা পৰিকল্পিতভাৱে, আপুনি কৈছে যে বিজেপিয়ে এটা নেৰেটিভ ছেট কৰে, এই নেৰেটিভটোতে তেওঁ মুখ্যমন্ত্ৰীগৰাকীয়ে, এইটো নতুনকৈ কোৱা বস্তু নহয়, এইটো 85 চনমানৰ পৰাই বিজেপি RSSয়ে অসমত এটা গৱেষণা কেন্দ্ৰ হিচাপে ৰাজনীতি কৰি আছে, 34 আৰু 64% দুভাগ কৰি পেলাবৰ কাৰণে, যিটো বাজপেয়ী ডাঙৰীয়াৰ দিনতে আৰম্ভ হৈছিলে। তাত এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখপাত্ৰ, মুখ্যমন্ত্ৰীৰ লগতে তেওঁ এতিয়া সেই নেৰেটিভটোৰ মুখপাত্ৰ। কিন্তু আমি যি ৰাজনীতি কৰি আছোঁ, আজি মই যি ৰাজনীতি কৰি আছোঁ, মোৰ দলে যি ৰাজনীতি কৰি আছে, সেইটো হৈছে ভাৰতীয় সংবিধানৰ আধাৰত আধাৰিত। আমি ধৰ্মনিৰপেক্ষতা আৰু সমাজবাদক বিশ্বাস কৰোঁ। আমি তেওঁলোকে ধুবুৰীলৈ গ'লে পাকিস্তান বুলি কয়, বৰপেটালৈ গ'লে বাংলাদেশ বুলি কয়, আৰু সেইজন মুখ্যমন্ত্ৰীক বদৰুদ্দিন আজমল ডাঙৰীয়া শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি কয়। আমি সেইটো নকৰোঁ। আমি ইছলাম ধৰ্মী ভাৰতীয় নাগৰিকসকলৰ প্ৰতি আমাৰ যিমান দায়িত্ব, আমাৰ হিন্দুসকলৰ প্ৰতি, জনজাতিসকলৰ প্ৰতি, অনুসূচিত জাতিসকলৰ প্ৰতি আমি সমান দায়িত্ব, আমি সম অধিকাৰ, সম সন্মান, সম বিকাশ, সম ন্যায়। কাৰণ এইটো কিন্তু বহু লোকে কৈ আছে যে কংগ্ৰেছ দলৰ এই ক্ষমতা নাই,
এটো নেৰেটিভ নহয়, দেখা পোৱাও গৈছে, প্ৰ্যাক্টিকালি দেখা পোৱা যায়। আজি যেতিয়া আপুনি কিবা এখন মিটিং কৰে, সভা অনুষ্ঠিত কৰে, য'ত মাইনৰিটি মানুহ বেছি, বা আপোনাৰ কিবা এখন সভা পাতিলে মাইনৰিটি মানুহখিনিক টাৰ্গেট কৰা যায় আপোনাৰ শ্বেয়াৰ্ছ ফিল কৰিবৰ কাৰণে, সেই একেধৰণে আজিৰ দিনত ডিব্ৰুগড় বা যোৰহাটত এখন ডাঙৰ সভা পাতিবলৈ সাহস নাই নেকি? কাৰণ আজি যদি আপুনি বৰপেটাত মিটিং এখন পাতে বা ধুবুৰীত মিটিং এখন পাতে, আপুনি সহজভাৱে বহুত মানুহ পোৱা যায়। এইটো মই কোৱা কথা নহয়, এইটো বহু লোকে কথা পাতে, আৰু আমি যিহেতু সকলো লোকৰ লগতে আমি আমাৰ ভাৱ আদান প্ৰদান কৰোঁ, সেইকাৰণে আমি গম পাওঁ, তেওঁলোকৰ ভাৱবিলাক বুজি পাওঁ। আৰু দেখিছোঁ যে কোৱা যায় যে আজিৰ দিনত ভূপেন বৰা ডাঙৰীয়াই ডিব্ৰুগড়ত এখন ডাঙৰ সভা কৰিব পাৰিব জানো, যোৰহাটত এখন ডাঙৰ সভা কৰিব পাৰিব জানো। আপোনাৰ সভাপতিত্ব থকাৰ পিছত আপাৰ আসামত কেইখন সভা আপুনি কৰিলে সেইটো ৰাইজে জানিব বিচাৰিব। ভাৰত জোৰে যাত্ৰা যেতিয়া ৰাহুল গান্ধী, আপুনি শুনিব লাগিব, ভাৰত জোৰে যাত্ৰা যেতিয়া ৰাহুল গান্ধী ডাঙৰীয়াই কন্যাকুমাৰীৰ পৰা জম্মু কাশ্মীৰলৈ কৈছিলে, তেতিয়া মই অসম প্ৰদেশৰ সভাপতি হিচাপে ভূপেন বৰাই ধুবুৰীৰ পৰা শদিয়ালৈ যাত্ৰা কৰিছিলোঁ। তেতিয়া মুখ্যমন্ত্ৰীয়ে কি কৈছিলে যে যাত্ৰা মিয়া এৰিয়া শেষ হ'লে শেষ হৈ যাব, তাৰপিছত ক'লে জালুকবাৰী পোৱাৰ পাছত বন্ধ হৈ যাব, তাৰপিছত ক'লে নগাঁও পোৱাৰ পাছত বন্ধ হৈ যাব। যেতিয়া কলিয়াবৰ পাৰ হৈ আমি শদিয়া পালোঁগৈ, তেতিয়াতো বিজেপিয়ে মাত নমতা হ'ল ডিব্ৰুগড়ত সেই যাত্ৰা বাগানে বাগানে কংগ্ৰেছ কৰিছিলোঁ, তেতিয়া মানুহ ওলাই আহিছিলে, চাঙে চাঙে কংগ্ৰেছ কৰিছিলোঁ, কিমান বিতৰ্ক কৰিলে, ৰেবি গেছাঙত বহিছে বুলি লৈ কিয় কৰিলে, মানুহ ওলাইছে। কিন্তু ইয়াত দুটা কথা আছে, এখন ডাঙৰ ৰেলী পাতিবৰ কাৰণে এজন ডাঙৰ নেতা লাগে, কাৰণ এখন ৰেলীত কিমান মানুহ আহিব আপোনাক মই এটা হিচাপ দি দিছোঁ, 1000 মানুহ আহিব কাৰণে 20খন বাছ লাগে, কাৰণ এখন বাছত থিয় হৈ পেলাই 50জনতকৈ বেছি মানুহ আহিব নোৱাৰে। এই কথাটো বহুতে বুজি নাপায়, বহুতে কথাটো ভাবি নাচায়, 20খন বাছত 1000 মানুহ আহে। আপুনি যদি 10000 মানুহ আনিবলৈ হয় 100খন বাছ লাগে, 100খন বাছত যদি 10000 টকা খৰচ কৰে তেতিয়া 10 লাখ টকা লাগে। এতিয়া উজনি অসমত আমাৰ যিসকল পুৰণা নেতা আছিলে সেইসকল বহুতে ৰিটায়াৰমেণ্ট ল'লে, বহুতে সক্ৰিয় ৰাজনীতিৰ পৰা আঁতৰি গৈছে। এতিয়া নতুন উদীয়মান চামটোৱে 10 লাখ 20 লাখ খৰচ কৰি পেলাই 1500খন বাছ ল'ব নোৱাৰে। গোটেই স্বতঃস্ফূৰ্তে অহা মানুহখিনিক লৈ সাধাৰণভাৱে আমি মিটিংবিলাক কৰিবলগীয়া হয়। য'ত এতিয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়া নাজিৰাত মিটিং পাতিছিলে, ভাল মিটিং হৈছে, কিন্তু তেখেতৰ এটা সামৰ্থ্য আছে, তেখেতৰ লগত এটা ডাঙৰ টীম আছে, তেখেতৰ এজন ডাঙৰ নেতা, তেখেতে পাৰিছে। আজি লখিমপুৰত আপুনি কওক, জেপি দাসক দায়িত্ব দিবলগীয়া হৈছে, জেপি দাসে দুবাৰ কিমান সংগ্ৰাম কৰিছে ইলেকশ্যন, 500 ভোটত 1000 ভোটত হাৰি যায়, তেওঁক দায়িত্ব দিছোঁ। ঢকুৱাখানাত আমাৰ যিজন কেণ্ডিডেট পদ্মেশ্বৰ দলে, সি 7000 ভোটত MLA হাৰিছে, তেওঁক দায়িত্ব দিছোঁ। তাৰপাছত ৰাস্তাত মানুহ হৈছে, তাততো কোনো মিয়া মানুহ অহা নাই, তাত গোটেই বিভিন্ন আমাৰ মূল খুঁটি মানুহখিনি আহিছিলে, তাত কিয় আমি কেনেকৈ কৰিম? গতিকে এই আৰ্থিক দিশটো আজি বিজেপিয়ে যে খানাপাৰাত মিটিং পাতে, এই খানাপাৰা মিটিংখন কিমান এক্সপেঞ্চিভ হয় মই জানো, সেই কথাকেইটা আপুনি মিলাব লাগিব। আজি হেৰিয়াত মিটিং হ'লে আমাৰ খালেক থাকে, জাকিৰ হুছেইন থাকে, 3জন MLA আছে বৰপেটাত, ধুবুৰীত আমাৰ 2-3জন MLA আছে, আমি বঙাইগাঁৱত আমাৰ 2-3জন MLA আছে, উজনি অসমত ভাস্কৰ বৰুৱাক দায়িত্ব দিলে ভাল মিটিং হয়, দেৱব্ৰত শইকীয়াক দায়িত্ব দিলে ভাল মিটিং হয়, ভৰতনক দায়িত্ব দিলে ভাল মিটিং হয়। বেলেগ কৰ্মী এজনে নিজৰ জোৰত কিমান জোৰ লগাব পাৰে সেই কথাখিনিও আমি বুজি পাব লাগিব। তথাপিতো মই আজি আপোনাক কৈ থৈছোঁ, আমি এইবাৰ নেশ্যনেল লিডাৰক লৈ 14টা সমষ্টিত 14খন বিশাল ৰেলী আয়োজন কৰি দেখাই আছোঁ। আৰু একদম ষ্ট্ৰেট আনচাৰ দিব, অকোৱা পকোৱা কৈ নহয়, এইটোৱে মোৰ শেষ প্ৰশ্ন। আৰু এইটোৱে হ'ল যে এই আপুনি অথনি মই সোধোঁতে প্ৰশ্নটোৰ উত্তৰ নাপালোঁ, কংগ্ৰেছে কেইখন আসন লাভ কৰিব, 14খনত কেইখন? ডিব্ৰুগড়ত কাৰ আন্দোলনৰ নাভি কেন্দ্ৰ আছিলে, তাত MLAবিলাকে ৰাজপথত আহি পেলাই বিজেপি MLA কান্দিবলগীয়া হৈছিলে, সেই কাৰ আন্দোলন আৰম্ভ হৈছে। ডিব্ৰুগড়ত কি হ'ব আপুনি গম পাইছে, সোণোৱাল ডাঙৰীয়া খুব বেয়াকৈ হাৰিব। লখিমপুৰত প্ৰদান বৰুৱা নিমাতৃ কন্যা বুলি অসমৰ সংবাদ মাধ্যমে হেডলাইন কৰি আছে, তেনেকুৱা MP আমাক নালাগে বুলি ৰাইজে কৈ আছে, লখিমপুৰত আমাৰ পূৰ্ণ সম্ভাৱনা আছে। আজি তেজপুৰত আজি চাহ শ্ৰমিকসকল ক্ষুব্ধ, তেখেতসকলে কৈছে যে আমাৰ চিটিং MP কিয় কাটিব, আজি তেওঁলোকে বিভিন্ন সংগঠনে কৈ আছে। গতিকে তেজপুৰ আমি উত্তৰ অসমৰ আপ টু মঙলদৈ, আজি মঙলদৈত BPF যদিও BJPৰ লগত আছে, তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে যিটো আমাৰ কাৰণে আশীৰ্বাদ হ'ব। গতিকে আমি এইফালেতো এই 4খন মই যথেষ্ট আশাবাদী, তাৰ লগত আপোনালোকেও হিচাপ দি থাকে, গতিকে BJPতকৈ এখন হ'লেও আসন যে আমি বেছি পাম সেইটো নিশ্চিত। আৰু এটা কথা মই আপোনাক হিষ্ট্ৰি কৈ দিছোঁ, এইটো মোৰ কথাটো নহ'লে নাই, আপোনাক মই এটা হিষ্ট্ৰি কৈ দিছোঁ, তেতিয়া আপুনি গম পাব। 1998ত যেতিয়া প্ৰফুল্ল মহন্ত ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী আছিলে, তেতিয়া তৰুণ গগৈ ডাঙৰীয়াৰ লগত এখন চুমু গাড়ী আছিলে, তেওঁৰ লগত মানুহ বেছি নাযায়, চাৰ্কেট হাউচত ৰুম নাপায়, 8টা MP জিকিছিলে। আৰু যেতিয়া তৰুণ গগৈ ডাঙৰীয়া 14চনত চিফ মিনিষ্টাৰ আছিলে,
তেতিয়া সোনোৱাল ডাঙৰীয়া এখন সৰু গাড়ী স্কৰপিঅ' গাড়ী আছিলে তেতিয়া সোনোৱাল ডাঙৰীয়া সাতজন এম পি জিকিছিলে এনেকুৱা নহয় যে দিশপুৰত থকা দম্ভালি মাৰি থকা মুখ্যমন্ত্ৰীজনে যি ক'ব সেইটোৱে মানে গাঁও মানে শুনিব অসমত 98ত যিটো হৈছিলে 14 চনত যিটো হৈছিলে 24ত সেইটোৱে হ'ব আপুনি কেখন পাম ক'লে বিজেপিতকে এখন বেছি পাম আৰু ধন্যবাদ থাকিলে আপোনালৈ থেংক ইউ সো মাছ ভূপেন দা ধন্যবাদ ধন্যবাদ আপোনাকো ধন্যবাদ